স্বাগতম জানাইছোঁ চিন্ময় ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ এখন চাটনি। এয়া হৈছে নৰসিংহ গছ। ইয়াতে মই নৰসিংহ ছিঙি আছোঁ। এয়া আমাৰ বাৰীতে আছে নৰসিংহ গছ, তাকে ছিঙি লৈছোঁ। কোমল কোমল আগপাত কেইখিলা ছিঙি লৈছোঁ যাতে চাটনি খুন্দিলে ভাল লাগে। এয়া ছিঙি লৈছোঁ। এফালে আমাৰ মই গামলাটো লৈ লৈছে আৰু ইয়াতে আছে, আমাৰ বাৰীতে আছে, ইয়াৰ হৈছে মান ধনিয়া। মান ধনিয়া কোমল কোমল পাত কেইখিলামানো ছিঙি লৈছোঁ। মান ধনিয়া দিলেও বহুত ভাল লাগে চাটনিখন খাই। এয়া নৰসিংহ মান ধনিয়া মই লৈ লৈছোঁ ছিঙি। এই কোমল কোমল পাত আমাৰ ঘৰৰ বাৰীতে আছে। এয়া ইয়াতে মই ছিঙি লৈছোঁ মান ধনিয়া আৰু নৰসিংহৰ পাত। আৰু ইয়াতে চাটনিখনত মই দিম মচুন্দৰী। এতিয়া মই মচুন্দৰী ছিঙিবলৈ যাম। আমাৰ ইয়াতে আছিলে নৰসিংহ আৰু এয়া মই আহিছোঁ মচুন্দৰী ছিঙিবলৈ। এয়া আমাৰ বাৰীতেই পোৱা যায় এইকেইবিধ। এইকেইবিধৰ চাটনি বনালে খুব ভাল লাগে খাই। লগতে ই পেটৰ কাৰণে বহুতো ভাল। ই হজমী শক্তি বৃদ্ধি কৰে। আৰু এইকেইবিধ আছে তাকে ছিঙি লৈছোঁ। এখন চাটনি বনাম ভাবিলোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এনেকুৱাটো টাউনত পাবলেই নাই, আমাৰ গাঁৱতে আমাৰ ঘৰতে আছে যিহেতু ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ চাটনিখন বনাই। আৰু এয়া আনি ল'লোঁ, এয়া মচুন্দৰী, নৰসিংহ আৰু মান ধনিয়া। এয়া এতিয়া মই এইখিনি ভালদৰে ধুই বাচি কুচি ল'ম। চাটনিখন বনাবৰ কাৰণে মই লৈছোঁ নহৰু কেইফুটামান, আদা আৰু পিঁয়াজ এটুকুৰা। আৰু ইয়াতে মই এই মচুন্দৰী নৰসিংহখিনি ধুই ল'লোঁ আৰু মিক্সিত জাৰটো দি লৈছোঁ। মিক্সিত খুন্দি ল'ম। তাৰপিছত ইয়াতে দিম মই বুট। এয়া বুট কেইটামান দি দিছোঁ। বুটটো দিলে খাই বহুত ভাল লাগে। এয়া মই বুট দি দিছোঁ, বুট তিয়াই থৈছিলোঁ, তাকে দি দিছোঁ দুটামান। মিক্সি জাৰটো দি লৈছোঁ। তাৰপিছত মই এতিয়া খুন্দি ল'ম। আৰু মই ইয়াতে দিম জলকীয়া আৰু সোৱাদ অনুযায়ী নিমখ দি দিম মই ইয়াতে। আৰু ৰচুন আদাখিনি দি দিছোঁ আৰু পিঁয়াজডোখৰ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, নহ'লে মিহি নহ'ব পাৰে, সেইকাৰণে মই কাটি লৈছোঁ পিঁয়াজডোখৰ। আৰু এয়া নিমখ দি দিলোঁ, এয়া চব। তাৰপিছত এতিয়া মই খুন্দি ল'ম পানী অকণমান দি। ইয়াতে মই এতিয়া মিক্সিত খুন্দি ল'ম। এবাৰ খুন্দি ল'লোঁ আৰু ইয়াতে জলকীয়া দুটা দি দিলোঁ। ভালদৰে খুন্দ নাই যোৱা, সেইকাৰণে মই অকণমান পানী দি দিছোঁ আৰু আকৌ এবাৰ ভালদৰে পিচি ল'ম। ইয়াতে মিক্সিতে খুন্দি ল'ম এতিয়া মই। এয়া আমাৰ মচুন্দৰী, নৰসিংহ, মান ধনিয়া, বুট আৰু ৰচুন আদা দিয়া এয়া আমাৰ চাটনি ৰেডি হৈ গ'ল। ইয়াতে মই বাতি তাতে উলিয়াই আপোনালোকলৈ অলপমান আগবঢ়ালোঁ। এনেকৈ মই সজাই দিছোঁ। কেনেকুৱা লাগিছে জনাব। যদি আপোনালোকে নাই খোৱা তেনেহ'লে এনেদৰে চাটনিখন বনাই খাবচোন, বহুত ভাল লাগে খাই। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰাৰ উপৰিও চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।